हेलो एवरीवन, वेलकम बैक टू ज्ञान बकेट। आज क्लास आमार अहोमर जिखिनि मॉडर्न हिस्ट्री है, ओके हेखिनि पुरा किसुमान इम्पर्टेन्ट क्वेश्चन डिस्कस करिम। ऑलराइट, तो यार आगत अहोमर जिखिनि एनसिएंट बा मिडिवल हिस्ट्री है तार उपर मैं 50 क्वेश्चन आपनलोक प्रोवाइड करिसु, आरो आमार भारतर जिखिनि एनसिएंट हिस्ट्री है ओके तार उपर तो एटा क्लास मैं प्रोवाइड करिसु एटु सीरीज। आपनलके जदि हेखिनि सुवा नाय, हे भिडियोबोर सुवा नाय, तेतेहले डेस्क्रिप्शनते लिंकबोर दिया आसे, तार पुरा साइ लब पारिबो ओके। आरो जदि प्रथम बार कारणे आहिसे आमार चेनेलले, तेतेहले सबस्क्राइब करिबो नापा होरिबो, लगते नोटिफिकेशन बेल तो प्रेस कर रखी जो भिडिओबूर आपलोड हमें आपलोल चाह पे। तो लेट्स स्टार्ट द सेशन। आज प्रथम क्वेश्चन तो सौ, हुईच अफ द फलोईंग टेक्स वज इंट्रोड्यूस इन आसाम आफ्टार 1857 रिभल्ट। डेट मीन सिपाही विद्रोह कथा कैसे, सिपाही विद्रोह पीछे कि टेक्स एप्लाई, लाइसेंस टेक्स, गेजिंग टेक्स, एक्साइज ड्यूटीज ने अपशन दि अल अफ द एबव। एन्सार হৈছে অল অফ দা এবভ। ওকে, লাইসেন্স টেক্স দ্যাট মিন্স যিকোনো কামৰ কাৰণে পাৰ্মিশ্যন ল'ব লাগিছিলে। ধৰক ফৰেষ্টত গৈ কাঠ, বাঁহ, খেৰ আদি বস্তু ব্যৱহাৰ কৰিব, সেইবোৰৰ কাৰণেও পাৰ্মিশ্যন, সকলোবোৰ বস্তু ব্যৱহাৰৰ কাৰণে লাইসেন্স ল'ব লাগিছিলে, পাৰ্মিশ্যন ল'ব লাগিছিলে। ওকে, দেন গেজিং টেক্স। গেজিং টেক্স মানে হৈছে গৰু, ছাগলী, মহ এইবোৰ পথাৰত চৰোৱাৰ বাবে টেক্স দিব লাগিছিলে। অলৰাইট, দেন এক্সাইজ ডিউটি। এক্সাইজ ডিউটি লগাইছিলে কিছুমান স্পেচিয়েল এৰিয়া, যেনেকৈ ধৰক কামৰূপত লগাইছিলে, দৰঙত লগাইছিলে। অ'কে, এইবোৰ এৰিয়া কামৰূপ, দৰং, দেন নগাঁও এই এৰিয়াবিলাকত এক্সাইজ ডিউটি লগাইছিলে অ'কে আফটাৰ 1857 ৰিভল্ট। তো আমাৰ আনচাৰ গোটেইকেইটাই হ'ব অল অফ দ্য এবভ। অলৰাইট, নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং ৱাজ দ্য ফাৰ্ষ্ট পিজন আপ্ৰাইজিং এগেইনষ্ট ব্ৰিটিছ ৰুল ইন আসাম। ব্ৰিটিছৰ এগেইনষ্টত, অ'কে, ব্ৰিটিছৰ শোষণৰ বিৰুদ্ধে আমাৰ অসমত প্ৰথম কৃষকসকলে কৰা প্ৰথম বিদ্ৰোহটো কি আছিলে, পথাৰুঘাট, ফুলগুৰি, ৰঙিয়া, অপশ্যন দি নান অফ দ্য এবভ। আনচাৰ হৈছে ফুলগুৰি ধাবা, এইটো আছিলে প্ৰথম। অ'কে, ফুলগুৰি নগাঁৱৰ ওচৰত হয়। অ'কে, তো কৃষকসকলে কৰা প্ৰথম বিদ্ৰোহটো আছিলে ফুলগুৰি ধাবা, কেতিয়া হৈছিলে, 1861ত হৈছিলে। অ'কে, 1861। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য ফাউণ্ডাৰ অফ আহোম সভা। আহোম সভাৰ ফাউণ্ডাৰ কোন আছিলে, জগন্নাথ বৰুৱা, পদ্মনাথ গোহাঁই বৰুৱা, পুৰন্দৰ সিংহ, মধু মালিক। এনচাৰ হৈছে অপশ্যন নম্বৰ বি, পদ্মনাথ গোহাঁই বৰুৱা। গঠন হৈছিলে 1893ত গঠন হৈছিলে আহোম সভা। অ'কে, আৰু যিখন প্ৰথম অধিৱেশনখন হৈছিলে শিৱসাগৰত। অলৰাইট, তো আহোম সভা 1893ত গঠন কৰিছিলে পদ্মনাথ গোহাঁই বৰুৱা। প্ৰথম অধিৱেশন ক'ত হৈছিলে, শিৱসাগৰত। অ'কে, নেক্সট কুৱেশ্যন, দ্য ফাৰ্ষ্ট ৰিবেলিয়ন এগেইনষ্ট দ্য ব্ৰিটিছ ৰুল ইন আসাম ইন 1928 ৱাজ লেড বাই মণিৰাম দেৱান, গোমধৰ কোঁৱৰ, কনকলতা বৰুৱা, পিয়লি ফুকন। এনচাৰ হৈছে গোমধৰ কোঁৱৰ। ব্ৰিটিছৰ বিৰুদ্ধে প্ৰথম কোনে যুদ্ধ কৰিছিলে বুলি যদি কয়, তেতিয়াহ'লে হ'ব গোমধৰ কোঁৱৰ। অ'কে, নেক্সট কুৱেশ্যন, ইন হুইচ ইয়াৰ গোপীনাথ বৰদলৈ ৱাজ এৰেষ্টেড ফৰ টেকিং পাৰ্ট ইন দ্য ফ্ৰীডম মুভমেণ্ট। স্বাধীনতা সংগ্ৰামত যোগদান দিয়াৰ কাৰণে গোপীনাথ বৰদলৈ কোনটো বছৰত এৰেষ্ট কৰা হৈছিলে, 1920, 1922, 1930, 1942। আনচাৰ হৈছে 1922। অ'কে, 1922ত এৰেষ্ট কৰা হৈছিলে গোপীনাথ বৰদলৈ, কিহৰ কাৰণে, নন কোঅপাৰেশ্যন। অ'কে, নন কোঅপাৰেশ্যনত পাৰ্টিচিপেট কৰাৰ কাৰণে, অসহযোগ আন্দোলনত পাৰ্টিচিপেট কৰাৰ কাৰণে। অ'কে, নেক্সট কুৱেশ্যন, হু ইজ দ্য অনলি আছামিজ প্ৰেচিডেণ্ট অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ। ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ অনলি আছামিজ প্ৰেচিডেণ্ট কোন, তৰুণৰাম ফুকন, দেৱকান্ত বৰুৱা, ফখৰুদ্দিন আলী আহমেদ, অপশ্যন ডি নান অফ দ্য এবভ। আনচাৰ হৈছে দেৱকান্ত বৰুৱা। অ'কে, দেৱকান্ত বৰুৱা যেতিয়া ইমাৰজেঞ্চি চলি আছিলে 1975ৰ পৰা 1977, সেইখিনি সময়ত প্ৰেচিডেণ্ট হৈছিলে। অ'কে, নেক্সট কুৱেশ্যন, হু ৱাজ দ্য ফাৰ্ষ্ট ব্ৰিটিছ কমিশ্যনাৰ অফ আসাম। আনচাৰ হৈছে ডেভিড স্কট। ডেভিড স্কট হৈছে প্ৰথম ব্ৰিটিছ কমিশ্যনাৰ অ'কে অসমত। নেক্সট কুৱেশ্যন, কিং কণ্ডৱেশ্বৰ ৱাজ এলাউড টু ছেটল ইন হুইচ প্লেচ আফটাৰ দ্য 1857 ৰিভল্ট। আচ্ছা, অকণমান বেকগ্ৰাউণ্ডটো জানি লওঁ কুৱেশ্যনটো, তেতিয়া বুজি পাবৰ কাৰণে সুবিধা হ'ব। কিং কণ্ডপেশ্বৰ, কণ্ডপেশ্বৰ সিংহ আছিলে আহোম কোঁৱৰ। অ'কে, তো 1857 ৰিভল্ট যেতিয়া হৈছিলে অসমত, মণিৰাম দেৱানে লিড কৰিছিলে। অ'কে, তো আহোম কোঁৱৰ কণ্ডপেশ্বৰ সিংহৰ আণ্ডাৰত, অ'কে, কণ্ডপেশ্বৰ সিংহৰ অধীনত অসমত বিদ্ৰোহ হ'ব বুলি ডিচাইড কৰা হৈছিলে। অ'কে, তো তাৰপিছত যেতিয়া গোটেইবোৰ ধৰাত পৰিলে, তাৰপিছত কণ্ডপেশ্বৰ সিংহ যিহেতু নাবালক আছিলে, তেওঁক স্পেচিয়েল এখন জেল বৰ্ধমানলৈ পঠাই দিয়া হৈছিলে। তাৰপিছত যেতিয়া ৰিলিজ কৰি দিয়া হ'ল, তেওঁ গুৱাহাটীলৈকে আহিবলৈ পাৰ্মিশ্যন দিছিলে। অলৰাইট, যোৰহাট যাবলৈ পাৰ্মিশ্যন দিয়া হোৱা নাছিলে, গুৱাহাটীতে থাকিবলৈ দিয়া হৈছিলে। যোৰহাট তেওঁৰ কাৰণে বেন কৰি দিয়া হৈছিলে, আৰু গুৱাহাটীতে শেষত 1880ত কণ্ডপেশ্বৰ সিংহৰ মৃত্যু হৈছিলে।
ওকে ক্লিয়ার তো 1857 রিভল্টৰ পিছত এই গোটেই ঘটনাখিনি ওকে ক্লিয়ার নেক্সট কুৱেশ্চন ইন হুইচ ইয়াৰ আসাম ৰিজন ওয়াজ সেপারেটেড ফ্ৰম বেংগল টেৰিটৰী এণ্ড ওয়াজ পুট আণ্ডাৰ এ চিফ কমিশ্যনাৰ কেতিয়া অসম বেংগল টেৰিটৰীৰ পৰা সেপারেট হৈ চিফ কমিশ্যনাৰৰ আণ্ডাৰত লোৱা হৈছিল অসমক 1845 1874 1878 নে 1890 আনসার হৈছে 1874 ওকে নেক্সট কুৱেশ্যন হোৱেন ওয়াজ আসাম প্ৰভিঞ্চিয়েল কংগ্ৰেছ কমিটি ফৰ্ম কেতিয়া গঠন হৈছিল আসাম প্ৰভিঞ্চিয়েল কংগ্ৰেছ কমিটি আনসার হৈছে 1921 ওকে নেক্সট কুৱেশ্যন ইন হুইচ ইয়াৰ গান্ধীজী ভিজিটেড আসাম ফৰ দ্য ফাৰ্ষ্ট টাইম গান্ধীজী প্ৰথমবাৰৰ কাৰণে অসমলৈ কেতিয়া আহিছিলে 1921 ওকে নেক্সট কুৱেশ্যন হু ৱাজ দ্য প্ৰেচিডেণ্ট অফ দ্য ফাৰ্ষ্ট কনফাৰেন্স অফ আসাম এছ'চিয়েশ্যন আসাম এছ'চিয়েশ্যন আসাম এছ'চিয়েশ্যনৰ গঠন কেতিয়া হৈছিলে প্ৰথমতে সেইটো জানি লওঁ 1903 অ'কে 1903 আসাম এছ'চিয়েশ্যনৰ গঠন হৈছিলে কাৰ নেতৃত্বত মানিক চন্দ্ৰ বৰুৱাৰ নেতৃত্বত অলৰাইট 1903 মানিক চন্দ্ৰ বৰুৱাৰ নেতৃত্বত আসাম এছ'চিয়েশ্যনৰ গঠন হৈছিলে দেন 1905 অ'কে যিখন প্ৰথম অধিৱেশন হৈছিলে আসাম এছ'চিয়েশ্যনৰ 1905 ডিব্ৰুগড়ত হৈছিলে অ'কে ডিব্ৰুগড়ত হৈছিলে প্ৰথম অধিৱেশনখন আৰু সেই অধিৱেশনৰে প্ৰেচিডেণ্ট আছিলে প্ৰভাত চন্দ্ৰ বৰুৱা অ'কে প্ৰভাত চন্দ্ৰ বৰুৱা আছিলে প্ৰেচিডেণ্ট জগন্নাথ বৰুৱা আছিলে ভাইচ প্ৰেচিডেণ্ট আৰু মানিক চন্দ্ৰ বৰুৱা আছিলে ছেক্ৰেটাৰী ক্লিয়াৰ আসাম এছ'চিয়েশ্যনৰ গঠন কেতিয়া হৈছিলে 1903 আসাম এছ'চিয়েশ্যনৰ প্ৰথম কনফাৰেন্স কেতিয়া হৈছিলে 1905 ক'ত হৈছিলে ডিব্ৰুগড় প্ৰথম প্ৰেচিডেণ্ট কোন আছিলে প্ৰভাত চন্দ্ৰ বৰুৱা ভাইচ প্ৰেচিডেণ্ট কোন আছিলে জগন্নাথ বৰুৱা অ'কে আৰু ছেক্ৰেটাৰী কোন আছিলে মানিক চন্দ্ৰ বৰুৱা কাৰ নেতৃত্বত আসাম এছ'চিয়েশ্যন গঠন হৈছিলে মানিক চন্দ্ৰ বৰুৱা অ'কে ক্লিয়াৰ নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং নেম ইজ এছ'চিয়েটেড উইথ যোৰহাট সাৰ্বজনীন সভা যোৰহাট সাৰ্বজনীন সভাৰ লগত তলৰ কোনটো নাম জড়িত মানিক চন্দ্ৰ বৰুৱা না প্ৰভাত চন্দ্ৰ বৰুৱা না জগন্নাথ বৰুৱা ইয়েছ জগন্নাথ বৰুৱাই গঠন কৰিছিলে 1884 অ'কে 1884 যোৰহাট সাৰ্বজনীন সভা ওকে তো আমার আনসার অপশন নম্বর সি নেক্সট কুয়েশন হু ওয়াজ দ্য রাইটার অফ বন্দিনী ভারত বন্দিনী ভারতের রাইটার বন্দিনী ভারত হচ্ছে এখন বিদ্রোহাত্মক নাটক ওকে নাটক হয় এই নাটকখন রচনা করেছিল অম্বিকা গিরি রায়চৌধুরী ওকে যেটা স্বদেশী মুভমেন্ট স্বদেশী আন্দোলন যেটা চলি আসছিল সো তেতিয়াই বন্দিনী ভারত নামের নাটকখন রচনা করেছিল অম্বিকা গিরি রায়চৌধুরী ওকে নেক্সট কুয়েশন তো সব হুইচ অফ দ্য ফলোয়িং পার্সন ফ্রম আসাম ওয়াজ এ মেম্বার অফ ড্রাফটিং কমিটি অফ ইন্ডিয়ান কনস্টিটিউশন ভারতীয় সংবিধানের যেটা ড্রাফটিং কমিটি আসে সেই ড্রাফটিং কমিটিত এজন অসমৰপৰা আছিলে কোনজন আছিলে সেইজন নবীনচন্দ্ৰ বৰদলৈ তৰুণৰাম ফুকন স্যার সৈয়দ মোহাম্মদ সাদুল্লাহ গোপীনাথ বৰদলৈ আনসার কি অপশন নম্বর সি স্যার সৈয়দ মোহাম্মদ সাদুল্লাহ যেতিয়া মই ইন্ডিয়ান কনস্টিটিউশন আপোনালোকক পঢ়াই আছিলোঁ তেতিয়া মই কৈছিলোঁ ড্রাফটিং কমিটির কথা ওকে গোটেই মেম্বারবোৰ মই আপোনালোকক দিছিলোঁ রাইট আই হোপ সেইবোৰ আপোনালোকে ৰিভিজন কৰি থৈছে অ'কে চ' সেইবোৰ পঢ়ি থাকিব নেক্সট কুৱেশ্যনটো চাওক হু এমং দ্য ফলোয়িং ৱাজ দ্য লিডাৰ অফ 1857 ৰিভল্ট ইন আসাম 1857 ৰিভল্ট চিপাহী বিদ্ৰোহ যেতিয়া হৈছিলে অসমত লিডাৰ কোন আছিলে এই কুৱেশ্যনটোৰ আনচাৰ মই দিছিলোঁ আপোনালোকক মণিৰাম দেৱান অ'কে মণিৰাম দেৱান আছিলে লিড কৰিছিলে অসমত ত' মণিৰাম দেৱানক কেতিয়া ফাঁচি দিয়া হৈছিলে বুলিও কুৱেশ্যন আহে অ'কে 1858 ওকে 1858ৰ 26 ফেব্ৰুৱাৰীত মণিৰাম দেৱানক ফাঁচি দিয়া হৈছিলে 1858 26 ফেব্ৰুৱাৰী অলৰাইট নেক্সট কুৱেশ্যন পথৰুঘাট ৰণ টুক প্লেচ ইন দ্য ইয়াৰ এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন এক্সামবোৰত আহিয়ে থাকে পথৰুঘাট ৰণ কেতিয়া হৈছিলে এনচাৰ হ'ব 1894 অ'কে 1894 নেক্সট কুৱেশ্যন দ্য ট্ৰিটি অফ গুৱাহাটী ৱাজ চাইণ্ড ইন 1833 বিটুইন ৰবাৰ্টছন এণ্ড ট্ৰিটি অফ গুৱাহাটী প্ৰথমতে ইয়াৰটো মনত ৰাখিব ট্ৰিটি অফ গুৱাহাটী কেতিয়া ছাইন হৈছিলে সেইটো কুৱেশ্যনো আহে 1833 ছাইন হৈছিলে অ'কে কাৰ মাজত ছাইন হৈছিলে ৰবাৰ্টছন ৰবাৰ্টছনে ইষ্ট ইণ্ডিয়া কোম্পানীৰ ফালৰ পৰা আছিলে ৰবাৰ্টছন আৰু তাৰ লগত কোন আছিলে পুৰন্দৰ সিংহ অ'কে আহোম ৰজা পুৰন্দৰ সিংহ আছিলে আৰু ৰবাৰ্টছন আছিলে মনত ৰাখিব ট্ৰিটি অফ গুৱাহাটী 1833 ৰবাৰ্টছন প্লাছ পুৰন্দৰ সিংহ অ'কে আনচাৰ হৈছে আমাৰ অপশ্যন নম্বৰ বি নেক্সট কুৱেশ্যন অসমীয়া ভাষা উন্নতি সাধিনী সভা ৱাজ ফাউণ্ডেড ইন দ্য ইয়াৰ অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ গঠন কেতিয়া হৈছিলে অসমীয়া ভাষা উন্নতি সাধিনী সভাৰ গঠন হৈছিলে 1888 ডেট মিনচ 1888 অ'কে 1888 অলৰাইট নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং নেম ইজ নট এছ'চিয়েটেড উইথ দ্য কুইট ইণ্ডিয়া মুভমেণ্ট ভাৰত ত্যাগ আন্দোলন 1942
তলত কোনটো নাম জড়িত নহয়? কনকলতা, ইয়েস জড়িত হয়। অলরাইট, পিয়লি বৰফুকন, নো, পিয়লি বৰফুকনক ফাঁচি দিয়া হৈছিলে 1830। অ'কে, 1830তে ফাঁচি দিয়া হৈছিলে, তো 1942 কোনো কথাই নাই। মুকুন্দ কাকতি জড়িত হয়, ভোগেশ্বৰী ফুকননিও জড়িত হয়। তো আমাৰ আনচাৰ হৈছে অপশ্যন নাম্বাৰ বি। অ'কে, তো আচ্ছা এটা কথা আপোনালোকে মই ক'ম, পিয়লি বৰফুকনক যেতিয়া 1830ত ফাঁচি দিয়া হৈছিলে, লগত আৰু এজন ফেমাছ আছিলে, আৰু এজনক ফাঁচি দিয়া হৈছিলে পিয়লি বৰফুকনৰ লগত। মই অলৰেডি আপোনালোকক সেইবোৰ কৰাইছোঁ, অ'কে, 2000 জি কে চিৰিজত কৰাইছিলোঁ। তো সেইজন কোন আছিলে পিয়লি বৰফুকনৰ লগত? অলৰাইট, সেইটো মোক আপোনালোকে ক'ব, চাব, আপোনালোকে চাই পেলাই মোক জনাব কোন হয়। অলৰাইট, সো আই হোপ সেশনটো আপোনালোকে ভাল পালে, কুৱেশ্যনবোৰ ক্লিয়াৰ হৈছে। যদি কিবা ডাউট আছে দেন কমেণ্ট ছেকশ্যনত জনাব, আৰু যদি ভাল পালে জনাব, আৰু এতিয়ালৈকে যদি ফেচবুকৰ লগত কানেক্ট হোৱা নাই হৈ লওক, লগতে টেলিগ্ৰাম চেনেলটোও জইন কৰিব, লিংকবোৰ ডেছক্ৰিপশ্যনতে পাব। আৰু যদি ভাল পালে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব ফ্ৰেণ্ডছৰ মাজত। নেক্সট ক্লাছত বেলেগ কিছুমান কুৱেশ্যন দি দিম আপোনালোকক প্ৰেক্টিছৰ কাৰণে। নেক্সট ক্লাছত লগ পাম, থেংক ইউ ভেৰি মাছ।